সেউজীয়া বৰষুণ, কৰ্ষিত সুফলা পথাৰ, সুগন্ধি সুৰভি এথোপা ফুল, ইমান ধুনীয়া শব্দবোৰ নেওচি আজি কিয় বাৰু পথশ্ৰুত তুমি? চোৱা নাই কিয় নিজকে অন্তৰ্দৃষ্টিৰে? চিনি পোৱা নাই কিয় নিজকে নিজে? আচলতে দুৰাৰোগ্য ৰোগেৰে তুমি এতিয়া ভীষণ ৰোগীয়া। হৃদয়ত হাত থৈ নোৱাৰা কব আমাৰ দৰে তুমিও এজন সহৃদয় মানৱ। আছেনে কিবা ইয়াতকৈও পৰিতাপৰ কথা? তথাপিও তোমাৰ নাই কোনো আক্ষেপ। ইদৰে তুমিনো কি পাইছা বাৰু? বিভেদেৰে ৰূপায়িত তোমাৰ ধ্বংসৰ প্ৰতিশ্ৰুতি, জীৱন মৰণপণে জনাব খুজিছা অনাস্থা, অবিশ্বাস কিম্বা শত্ৰুতাৰ অনুভূতি মানুহৰ মনে প্ৰাণে। অথচ পৃথিৱীয়েতো কৰা নাই তোমাক অৱহেলা। য'ত আছে একেটি সূৰ্য, একেটি চন্দ্ৰ, বুকুত যাৰ বিলাবলৈ সমান পোহৰ, তুমি মই আৰু আমি সকলোটিলৈ। গছলতা বিৰিষে দিয়ে সুমিষ্ট ফল সকলোটিকে। মানুহৰ শিৰাই শিৰাই বিশ্ৰুত তেজক পাৰিবা জানো কৰিব পৃথক? আৰু আমি ক্লান্ত পৃথিৱীখনৰ অৱসাদ বুকুত লৈ পৃথিৱীৰ জাগ্ৰত প্ৰহৰী হৈ দিহিঙে দিপাঙে ফুৰিছো ঘূৰি, কেতিয়াবা সাগৰৰ তীৰত, কেতিয়াবা গিৰি শিখৰত। বিভেদৰ অনলেৰে তাপিত ধৰালৈ শান্তি অনাৰ আকাশ লংঘা প্ৰতিশ্ৰুতি আমাৰ। যেনিয়ে যাওঁ তেনি শব্দৰ প্ৰতিধ্বনি। আমাক আমাৰ দৰে জীয়াই থাকিবলৈ দিয়া, হৃদয়ত লৈ মানুহৰ প্ৰতি নিবিড় মৰম আৰু ভাল পোৱা, জোনাকৰ চোতালত জিলিকি থাকিবলৈ দিয়া আমাৰ প্ৰেমময় নীলা পৃথিৱীক। য'ত নাই কোনো বৈষম্য কিম্বা বিভেদৰ দুৰ্গন্ধ, মন্দিৰে মছজিদে গীৰ্জাই গুৰুদ্বাৰে মাথো দিনে নিশাই ভজি আছে মানৱতাৰ জয়গান। শুনিছানে তুমি সেই শব্দৰ আহ্বান? ৰহিম ককা, ধৰ্মেশ্বৰ কাইতি আৰু জোচেফহঁতৰ মিলিত কণ্ঠত এতিয়া নিৰৱধি প্ৰবাহিত আন্দোলিত শব্দত সম্প্ৰীতিৰ কোৰাছ, আন্দোলিত শব্দত সম্প্ৰীতিৰ কোৰাছ। আই মাতৃৰ চৰণ কমল, উঠক বাজি জয় ধ্বনি পৰম মংগল।